যোৱা সময়ছোৱাত নিৰ্বাচনৰ সময়ৰ পৰা অসমত বিভিন্ন খাদ্য সামগ্ৰীৰ দাম অভাৱনীয়ভাৱে বৃদ্ধি পাইছে আৰু এইখিনি সময়ত আমি দেখা পাইছোঁ যে চৰকাৰে এই মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ বাবে কোনো কামেই কৰা নাই আমাৰ মন্ত্ৰী ডাঙৰীয়াই কয় যে তেখেতে অকল নিমখৰ ক্ষেত্ৰতহে হস্তক্ষেপ কৰিব পাৰে কিন্তু প্ৰকৃততে আমাৰ ৰাজ্যত যি উপভোক্তা সুৰক্ষা আইন আছে এই আইনখনো সঠিকভাৱে প্ৰৱৰ্তন কৰা হোৱা নাই যাৰ ফলত অসাধু ব্যৱসায়ীসকলে বিভিন্ন সময়ত আইনৰ সুৰুঙা লৈ মূল্য বৃদ্ধি বৃদ্ধি কৰে খাদ্যবস্তুৰ বিশেষকৈ আমি দেখা পাইছোঁ যে এই নিৰ্বাচনৰ সময়ছোৱাতে এসপ্তাহৰ ভিতৰত আলু পিঁয়াজ বা কণী মাংস আদি বিভিন্ন সামগ্ৰীৰ দাম অত্যাধিক বৃদ্ধি পাইছে আৰু ইয়াৰ ভিতৰত প্ৰকৃততে যি অত্যাৱশ্যকীয় প্ৰয়োজনীয় সামগ্ৰী বাইছ বিধমান সামগ্ৰী আছে এইখিনিৰ ক্ষেত্ৰতো অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ বাহিৰৰ অন্য ৰাজ্যৰ তুলনাত অসমত মূল্য যথেষ্ট বেছি যদিও চৰকাৰে এইসমূহ ৰোধ কৰাৰ বাবে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই উদাহৰণস্বৰূপে আমাৰ ৰাজ্যত চাউলৰ দাম অতি কমেও পঞ্চল্লিছ টকা কিন্তু অন্য ৰাজ্যত ত্ৰিছ টকা পঁয়ত্ৰিছ টকাতো চাউল পোৱা যায় ঠিক তেনেকৈ বুট দাইলৰ ক্ষেত্ৰত দেশৰ ভিতৰতে উত্তৰ পূৰ্বাঞ্চলত ইয়াৰ মূল্য সৰ্বাধিক বুটৰ দাইলৰ দাম নব্বৈ টকা কিন্তু ভাৰতৰ অন্য ৰাজ্যত ইয়াক এসত্তৰ টকাৰ পৰা পঁয়সত্তৰ টকাৰ ভিতৰত পোৱা যায় অনুৰূপ ধৰণে মগু দাইলৰ দাম অসমত বজাৰত এশ ত্ৰিছ টকা আৰু দেশৰ অন্যান্য ৰাজ্যত এশ দুই টকা ঠিক তেনেকৈ মচুৰ দাইলৰ ক্ষেত্ৰতো আমাৰ ৰাজ্যত এশ পাঁচ টকামান হ'ব কিন্তু অন্য ৰাজ্যত ইয়াৰ দাম নব্বৈ টকা মিঠাতেলৰ মূল্য ঠিক তেনেকৈ আমি দেখা পাইছোঁ যে অসমত এশ আশী টকাৰ তলত ভাল মিঠাতেল পোৱা নাযায় কিন্তু ভাৰতৰ অন্য ৰাজ্যত এশ পঞ্চল্লিছ টকা এশ পঞ্চাছ টকাত মিঠাতেল পোৱা যায় ঠিক তেনেকৈ যোৱা সময়ছোৱাত ব্ৰইলাৰ মুৰ্গী গাহৰি ছাগলী সকলো খাদ্য সামগ্ৰীয়ে দাম বাঢ়িছে আৰু আটাইতকৈ আচৰিত কথা যে চাহৰ ক্ষেত্ৰতো অসমত যি খোলা চাহ বিক্ৰী কৰা হয় এই খোলা চাহৰ মূল্য ভাৰতৰ অন্য ৰাজ্যৰ তুলনাত যথেষ্ট বেছি উত্তৰ পূৰ্বাঞ্চলৰ খাদ্যবস্তুৰ মূল্য বৃদ্ধি এই বিষয়ে চৰকাৰ সম্পূৰ্ণ অৱগত আৰু সেই গতিকেই সামগ্ৰীৰ মূল্য বৃদ্ধিৰ ক্ষেত্ৰত এটা মূল্য স্থিৰকৰণ কৰা হ'ব বুলি বাজেটত মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল মোৰ যিমান দূৰ মনত পৰে প্ৰায় দুশ কোটি টকা তেখেতসকলে ধাৰ্য কৰিছিল বাজেটত ৰাইজৰ কৰ কাটালৰ পৰা সংগ্ৰহ কৰা ধন এই সুলভ মূল্যত সামগ্ৰী কিনি যাতে সুলভ মূল্যৰ দোকানৰ যোগেদি দিব পৰা যায় তাৰ বাবে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিম বুলি কৈছিল আৰু দুহেজাৰ ঊনৈছ বিছ চনতেই ৰাজ্য চৰকাৰৰ অংশ হিচাপে পঞ্চাছ কোটি টকা আৰু কেন্দ্ৰীয় চৰকাৰৰ অংশ হিচাপে পঁয়সত্তৰ কোটি টকা অসম চৰকাৰৰ খাদ্য নিগমত কৰ্পাছ হিচাপে যোগ ধৰা হৈছিল তাৰ পৰৱৰ্তী সময়তো ধৰা হৈছিল কিন্তু এতিয়ালৈকে আলু পিঁয়াজ বা মাহজাতীয় শস্যৰ মূল্য স্থিকৰণৰ বাবে এই যি পুঁজি এই পুঁজি এপইচাও বজাৰত হস্তক্ষেপ কৰিবলৈ অসম চৰকাৰে ব্যৱহাৰ কৰা নাই যিটো অতি দুৰ্ভাগ্যজনক অনুৰূপ ধৰণেৰে আমাৰ অসমত উৎপাদন হোৱা বিভিন্ন সামগ্ৰী ষ্টৰেজৰ অভাৱত গেলিপচি যায় আৰু কৃষকে ভাল তাৰ উচিত মূল্য নাপায় এই ক্ষেত্ৰত কৃষি বিভাগে কয় যে আমি এইখিনি কাম কৃষি বিভাগৰ বুলি আমি জানো কিন্তু যি খাদ্য প্ৰস্তুতকৰণ বা অসামৰিক যোগান বিভাগ তেখেতসকলেও এই ক্ষেত্ৰত হস্তক্ষেপ কৰা দৰকাৰ যাতে ক্ৰেতা ৰাইজে উচিত মূল্যত স্থানীয় থলুৱাভাৱে উৎপাদিত সামগ্ৰীও পাব পাৰে কিন্তু এই ক্ষেত্ৰত এই দুয়োটা বিভাগৰ মাজতে কোনো সামঞ্জস্য নাই আৰু তাৰ বাবে বৰ্তমান বজাৰত জুই চাই দাম হৈছে আৰু ঠিক অনুৰূপ ধৰণেৰে আমাৰ যিবিলাক গুৱাহাটীত ফুলকবি বেঙেনা লেচেৰা ভাতকেৰেলা এইবিলাক আমাৰ শাক চবজি এইবিলাকৰ দাম অসমৰ বেলেগ বেলেগ অঞ্চলৰ তুলনাত গুৱাহাটীত অতি বেছি হৈছে আৰু এই ক্ষেত্ৰতো চৰকাৰখনে নিজকে কোনো ধৰণে হস্তক্ষেপ কৰাৰ ব্যৱস্থা কৰা নাই যদিও উপায়ুক্তসকলক অসম চৰকাৰে নিৰ্দেশ দিয়া বুলি কয় যে তেখেতসকলে বজাৰ নিৰীক্ষণ কৰিব লাগে আৰু বজাৰত যিকোনো সামগ্ৰীৰ মূল্য বৃদ্ধি হ'লে ব্যৱসায়ী সন্থা চৰকাৰী কৰ্তৃপক্ষ ৰেল কৰ্তৃপক্ষ সকলোৱে আলোচনা কৰি কেনেকৈ সুলভ মূল্য দিব পাৰি সেইখিনি কাম কৰিব লাগে কিন্তু দুৰ্ভাগ্যজনকভাৱে নিৰ্বাচনী প্ৰচাৰত ব্যস্ত থকা অসমৰ মুখ্যমন্ত্ৰী বা অন্যান্য মন্ত্ৰীসকলে ডাঙৰ বিভাগ থকা স্বত্তে এডিচনেল চিফ ছেক্ৰেটেৰী এডিচনেল ছেক্ৰেটেৰী ছেক্ৰেটেৰী কমিশ্যনাৰ প্ৰতি জিলাতেই জইণ্ট ডাইৰেক্টৰ ফুড এণ্ড চিভিল ছাপ্লাইজ বা প্ৰতি মহকুমাতে ইনস্পেক্টৰ ছুপাৰিন্টেণ্ডেণ্ট থকাৰ পিছতো মূল্য স্থিৰকৰণৰ বাবে বা বজাৰত মূল্যবৃদ্ধি ৰোধ কৰাৰ বাবে কোনো পদক্ষেপ লোৱা দেখা নাই আৰু ইয়াৰ দুৰ্ভাগ্যজনক সেই গতিকে চৰকাৰৰ ওচৰত মই দাবী জনাওঁ যে তেখেতসকলে কেনেকৈ ৰাইজক সকাহ দিব পাৰি তাৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰক